মধুস্মিতা ডেকা মই Hello beautiful people, good morning. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু সাউতে সন বিহু আহিয়ে পালে আপোনালোকে বাৰু বিহুৰ আয়োজন কৰিছে নে নাই নিশ্চয় কৰিছে আৰু হয় নহয় আৰু কেনেদৰে আয়োজন কৰিছে জনাবচোন কমেন্ট কৰি আৰু ময়ো এইকেইদিন মাৰ লগত কামত ব্যস্ত হৈ পৰিছো সেই কাৰণে ভিডিঅ'বোৰ অকনমান দেৰিকে যাব ময়ো বিহুৰ আয়োজন কেনেকৈ কৰিছো কি কৰিছো সকলোবোৰ কৰি আছো বাৰু কিন্তু সেইবোৰ ভিডিঅ' অকনমান লাহে লাহে যাব কাৰণ মই গোটেইখিনি ভিডিঅ' কৰি দিছো কিন্তু এডিটহে কৰা হোৱা নাই বিহু আয়োজন কৰা ভিডিঅ'বোৰ আপোনালোকে বাৰু লাহে লাহে পাই থাকিব আৰু মই লগত এটা সুন্দৰ ৰেচিপি শ্বেয়াৰ কৰিম বুলি ভাবিছো এটো আপোনালোকে বিহুটো বনাব পাৰে যদি মিঠা খাব ইচ্ছা কৰে তেতিয়াহলে আৰু তো সকলে মিঠা খাব বাৰু ইচ্ছা কৰিবই মই যে কি কোন হয় আৰু ৰেচিপিটো হৈছে গাজৰৰ আৰু বহুত বেছি ইনগ্ৰেডিয়েন্টছো নালাগে একদম কম সময়তে ধুনীয়া টেষ্টি ৰেচিপি এটা হৈ যায় আৰু আপোনালোকে জানেই নিশ্চয় আগৰ ভিডিঅ'বোৰ যদি চাই বহুত বেছি ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ হোৱা তেনেকুৱা বহুত বেছি কষ্টৰ ৰেচিপি আজিলৈ শ্বেয়াৰ কৰি পোৱা নাই কাৰণ মই আপোনালোকে জানেই নিজেই নাজানো কেনেকৈ শ্বেয়াৰ কৰিম হয় নে নহয় বহুত সৰু সিম্পল ৰেচিপিবোৰে শ্বেয়াৰ কৰি আহিছো আশা কৰো আজি ৰেচিপিটো আপোনালোকে ভাল পাব আৰু বহুত আপোনালোকে ভিডিঅ'টো চালে গম পাব কি কি ইনগ্ৰেডিয়েন্টস মই তাতে এড কৰিছো আৰু সকলোৱে ঘৰত থকা সামগ্ৰীৰে বনাব পাৰিব আৰু এতিয়া বেছি বক কৰি নাথাকো কাৰণ আপোনালোকৰ চাগে চাব মন গৈ আছে হয় নে নহয় তেতিয়াহলে বলকচোন আজি আমি ভিডিঅ'টো আৰম্ভ কৰো বলক এতিয়া সিধা পাকঘৰলৈ প্ৰথমতে 5টা গাজৰ বাকলি গুচাই লৈছো তাৰ পাছত এইখনতে মই গাজৰখিনি ৰুকিম এয়া গাজৰ ৰুকা ষ্টাৰ্ট কৰি দিছো গাজৰৰ এই বগা অংশ নিদিলে কথা নাই মানে দিলে গাজৰৰ কালাৰটো গাজৰৰ হালুৱাৰ কালাৰটো অলপ বেলেগ আহিব পাৰে অলপ কম হ'ব পাৰে মানে সেই কাৰণে এই বগা অংশ মই দিয়া নাই এতিয়া জলদি গাজৰকেইটা ৰুকি শেষ কৰি লও আপোনালোকে বাৰু এটা কথা কওকচোন আপোনালোকে বাৰু এনেকৈ কেঁচাই গাজৰৰ চাটনি খাই ভাল পায় নে মই কিন্তু বহুত ভাল পাওঁ আৰু যদি ভাল পায় তেতিয়াহলে কমেন্ট কৰি জনাবচোন কোন কোনে খাই ভাল পায় এয়া মই গোটেইকেইটা গাজৰ ৰুকি লৈ ললো আপোনালোকে যদি বেছি খাব ইচ্ছা কৰে তেতিয়াহলে বেছিকৈ গাজৰ ল'ব আৰু আমাৰ খোৱা মানুহ নাই সেই কাৰণে মই 5টা গাজৰে লৈ লৈছো ভাইটি আৰু মই খাম আৰু এতিয়া মই এখন কেৰাহী গেছত বহাই দিছো আৰু ইয়াত ঘি দি ল'ব তাৰ পাছত গাজৰখিনি ইয়াত দি দিলো ঘি বা বাটাৰ আপোনালোকে দিব পাৰে কোনো কথা নাই তাৰ পাছত এনেকৈ লৰাই আছো এনেকৈ 5 মিনিট সময় লৰাই থাকিম দুটা ইলাচি পিছি লও পিছত ইয়াত দি দিম তেতিয়াহলে সোৱাদটো ভাল হ'ব আৰু এনেকৈ লৰাই থাকিম তাৰ পাছত এইটো গিলাসেৰে পুৰা এগিলাস নহয় আপোনালোকে দেখিছেই আৰু কিমান পৰিমাণৰ দিছো তেনেকৈ গাখীৰ দি ললো যেহেতু মোৰ গাজৰো বহুত নাই সেই কাৰণে গাখীৰ বেছি ব্যৱহাৰ কৰা নাই আৰু গেছটো মিডিয়াম ফ্লেমত ৰাখি এনেকৈ অকমান সময় গাজৰখিনি সিজিবৰ কাৰণে এৰি দিব আৰু ইয়াত এতিয়া ইলাচি কিটা দি দিলো 15 মিনিট মান সময় ঢাকন দি ৰাখি দিব পাৰে আৰু ঢাকি মাজে মাজে চেক কৰিব নহলে তলত লাগি যাব পাৰে গাখীৰ দিয়াৰ পাছত গাজৰৰ হালুৱাৰ কালাৰটো বেছি ধুনীয়া হৈ পৰে আৰু এতিয়া আমাৰ এইখিনি সিজি গৈছে চাওকচোন আৰু এতিয়া ইয়াত দিছো চেনি মই বহুত দিয়া নাই ডাঙৰ চামুচেৰে 2-3 চামুচ দি দিছো
2-3 চামুচ নহয় 2 চামুচে দিছোঁ কমকৈ খালে আপোনালোকে কমকৈও দিব পাৰে বহুত বেছি মিঠা নাখালে কমকৈ দিব আপোনালোকেও তাৰ পাছত আকৌ 8-10 মিনিট মান সময় এনেকৈ সিজিবৰ কাৰণে ৰাখি দিম এতিয়া গাজৰৰ হালৱা প্ৰায় হৈছে আমাৰ আৰু এতিয়া ইয়াত বাদাম কাজু খিচমিচ যি থাকে আপোনাৰ ওচৰত দিব পাৰে তাৰ পাছত 5 মিনিট মান সময় এনেকৈ আকৌ লৰাই থাকিম গেছটো মিডিয়াম ফ্লেমত ৰাখিয়ে মই লৰাই আছোঁ এয়া আমাৰ হৈছে আৰু অকণমান সময় বাকী আছে খাব মন গৈছে কালাৰটো বহুত ধুনীয়া হৈছে আৰু ইয়াতে কালাৰটো ভালদৰে ফুটি উঠা নাই কাৰণ কাৰেণ্ট নাছিলে মই মোবাইলৰ ফ্লাছ জ্বলাই কৰিছোঁ এয়া মই নমাই ললোঁ এতিয়া খাব লাগিব এয়া হৈ গ'ল আমাৰ গাজৰৰ হালৱা ৰেডি মোৰ গাজৰৰ হালৱাখিনি দেখি আপোনালোকৰ বাৰু কি মনত পৰিছে মোৰ কি মনত পৰিছে জানে এটা যে এডভাৰটাইজ দিছিলে আগতে গাজৰৰ হালৱা বনোৱাৰ এইটো মনত পৰি গৈছে এয়া দেখিছেনে কিমান সহজতে ইমান কম ইনগ্ৰেডিয়েন্টছেৰে মই গাজৰৰ হালৱা ৰেডি কৰিলোঁ আৰু আপোনালোকেও এনেকৈ খাই চাব পাৰে আৰু খাবলৈ বহুত ধুনীয়া হৈছিলে কেনেকুৱা পালে বাৰু মোৰ এই সিম্পল ৰেচিপিটো আশা কৰোঁ আপোনালোকে ভাল পালে আৰু ঘৰত এবাৰ হ'লেও ট্ৰাই কৰি চাব হেই গাইজ আৰু এটা বহুত ভাল বস্তু আপোনালোকৰ কাৰণে ভিডিঅ' কৰি ৰাখি থলোঁ মই ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ উৰুকাৰ 2 দিন আগত আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাকে কি কৰে সেইখিনি অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই বহুত ভালকৈ কৰিব নোৱাৰিলোঁ বাৰু তাৰ কাৰণে দুখিত আৰু এইবোৰ যিহেতু বেছি টাউনত নচলে সেইকাৰণে অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাব চেষ্টা কৰিলোঁ এয়া হৈছে আমাৰ গাঁৱৰ আৰু অকমান সময়ৰ পিছত আকৌ আমাৰ ওচৰতে লাগি থকা গাঁওখনত আহিলে আৰু এনেকৈ সকলোৱে গৃহস্থক আশীৰ্বাদ দি যি মাননি উঠে তেনেকৈ সকলোৱে মিলি ভেলাঘৰত ভোজ ভাত খায় এতিয়া যিহেতু এইবোৰ অকণমান কমি আহিছে সেইকাৰণে ভিডিঅ' কৰি ৰাখি থলোঁ হেল্ল' বিউটিফুল পিপুল মই আপোনালোকক কেনেকৈ কওঁ মানে অ' মাই গড বহুত ভাল লাগিছে মোৰ কাৰণ অলপ আগত মই ৰেখাবাৰ ভিডিঅ' এটা চাই আছিলোঁ আৰু ৰেখাবাই কেইদিনমান আগত মানে এটা গিভ আৱে পাতিছিলে তেখেতৰ ভিডিঅ'ত আৰু মানে বহুত ভাল লাগিছে মই মানে ৰেখাবাৰ ভিডিঅ'টো আজি এনে অনিনা ৰেখাবাই দিয়াৰ লগে লগে ভিডিঅ'টো চাওঁ কাৰণ মই অনলাইন নাছিলোঁ চাগে মই ৰেখাবাৰ ভিডিঅ'টো 1 ঘণ্টাৰ পিছত চাইছোঁ 1 ঘণ্টাৰ পিছত তাৰপিছত গিভ আৱে ৰিজাল্টত মোৰ নাম আৰু মোকো বহুত মোৰ ফ্ৰেণ্ডবোৰে মেছেজ কৰি আছে ফেচবুকত মেছেজ কৰিছে হোৱাটছএপত কৰিছে তাৰপিছত ইনষ্টাতো কৰিছে মোৰ বহুত বেছি ভাল লাগিছে আৰু মই ভবাই নাছিলোঁ যে আৰু মই এইখিনি দেখাৰ লগে লগে ফাৰ্ষ্ট মাক মাতিছোঁ তাৰপিছত ভাইটিক মাতিছোঁ দেখুৱাইছোঁ মানে বহুত ভাল লাগিছে থেংক ইউ ৰেখাবা মোক আপুনি আপোনাৰ গিভ আৱেত চিলেক্ট কৰাৰ কাৰণে বহুত ভাল লাগিছে কি বুলি ধন্যবাদ জনাম মানে মোৰ ভাল লগাৰ কাৰণে এইমাত্ৰ দেখিছিলোঁ আৰু এতিয়াই মই ভিডিঅ' কৰিলোঁ মানে একদম আপুনি মোৰ মুখখন দেখি চাগে গমেই পাইছে মই যেনেকৈ আছিলোঁ তেনেকৈ কেমেৰাটো আগত লৈ কিনে ভিডিঅ'টো কৰি দিলোঁ আৰু আপোনালোকতো এইটো কথা জনাব লাগিব হয়নে নহয় আৰু আপোনালোকক জনাবৰ কাৰণে মোৰ ভাল লগা কথাবোৰ যিহেতু মই আগৰ পৰাই শ্বেয়াৰ কৰি আহিছিলোঁ কিন্তু মাজতে অকণমান মই খেলি মেলিৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ মই এডিট কৰিব একেবাৰে সময় নাপাওঁ আপোনালোক যদি আগৰ পৰা চাই আছে তেতিয়াহ'লে গম পাবই নিশ্চয় আৰু মানে এইটো খবৰ আৰু আপোনালোকক নজনোৱাকৈ থাকিবই নোৱাৰিলোঁ কাৰণ মোৰ বহুত ভাল লাগিছে সেইকাৰণে আপোনালোককো সেই সুখবৰটো দিলোঁ বহুতেই ভাল লাগিছে আপোনালোক সকলোৱে চাগে ৰেখাবাক চিনিয়ে পায় আৰু যদি কোনোবা চিনি নোপোৱা আছে তেতিয়াহ'লে
প্লিজ ৰেখাবাৰ চেনেলটো চাব আৰু মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে চাব নাপাহৰিব আৰু ৰেখাবাইনো কি ক'লে সেইখিনি শুনকচোন ভিডিঅ'ৰ প্ৰথমতে যেটো মই কৈছিলোঁ যে গিভএৱে ৰিজাল্ট দিম আমাৰ এইবাৰৰ গিভএৱে প্ৰতিযোগিতাৰ বিজেতা হৈছে মধুস্মিতা ডেকা মই স্ক্ৰীনশ্বটটো মাৰি দিছোঁ ওপৰতে আৰু তুমি যেহেতুকে তুমিয়ে কৈছোঁ তুমি থেংক ইউ ৰেখাবা আপুনি মোক চিলেক্ট কৰাৰ কাৰণে আৰু এতিয়া যে মই ভিডিঅ'টো বনাই আছোঁ এতিয়া বাজিছে 9টা আৰু 9টা বজাত মই এইখিনি ভিডিঅ' কৰিছোঁ বহুত ভাল লগাৰ কাৰণে কাৰণ ইমান ধুনীয়া খবৰটো আপোনালোকক জনাবই লাগিব মই আৰু আজি এইখিনি সময় আৰু এতিয়া মই ভিডিঅ'টো এডিট কৰোঁ আৰু ভিডিঅ'টো গৈ পাব কালি ৰাতিপুৱা আৰু এই ভাল খবৰটো উৰুকাৰ ৰাতিপুৱাই আপোনালোকে শুনিব পাৰিব আৰু আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেন্তে এতিয়ালৈ বাই বাই